হেপী নিউ ইয়াৰ ষ্টুডেণ্টছ। চ' 2024 আহিলে, অ'কে, চ' তোমালোকে এনজয় কৰি আছা, যোনে য'ত আছে ভালকৈ থাকা, অ'কে। চ' এইটো ভিডিঅ' মই বনাই আছোঁ ষ্টুডেণ্টছৰ কাৰণেও, আৰু 2023ত কিছুমান মোৰ এনেকুৱা ফ্ৰেণ্ডছ আছিল, তেওঁলোকৰ লগত বহুত ভাল ৰিলেশ্যন আছিল, অ'কে, ইউজ মানে বহুত ভাল ৰিলেশ্যন আছিল মোৰ তেওঁলোকৰ লগত, বাট পিছলৈ ৰিলেশ্যনটো চাগে মানে মই হয়তো মোৰ ফালৰ পৰা বা তেওঁলোক হয়তো তেওঁলোকৰ ফালৰ পৰা তেনেকৈ মেইনটেইন কৰিব নোৱাৰিলে। চ' যিয়ে যি নহওক, ফাইনেলি 2023 এণ্ড হ'ল, জাষ্ট লাইক আ নিউ চাপ্টাৰ, উই আৰ গোয়িং টু ষ্টাৰ্ট এ নিউ লাইফ ইন 2024, ৰাইট? চ' সেই গোটেইখিনি ফ্ৰেণ্ডছবোৰক মই হেপী নিউ ইয়াৰ ক'ব, অ'কে, এণ্ড গড ব্লেছ ইউ, এণ্ড আই উইছ তোমালোকে যাতে ইউ ডু ছাকচেছ ইন লাইফ। আৰু যিমানখিনি মোৰ ষ্টুডেণ্টছ আছে, তোমালোকে মোক বহুত ছাপৰ্ট কৰিছা, ৰিগাৰ্ডলি তোমালোক মোক বহুত ছাপৰ্ট কৰিছা, তোমালোকৰ কাৰণে হয়তো মই ৰেংক ৱানটো খুলিব পাৰিছোঁ, আৰু ৰেংক ৱানটো আজি চলি আছে, অ'কে। চ' থেংক ইউ, থেংক ইউ ওৱান্স এগেইন, থেংক ইউ, অ'কে।